Eso es misoginia. Misoginia, misoginia. Who you are, nasty? Nasty, nasty. Who you are, nasty? Hi, hi, hi. Och, kom så gå hi, hi. Hi, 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 hi. Den måste gå hi, hi. Hi, hi, hi. Hey, kom så gå hi, hi. Kan du stå upp mot dappat? Mot dappat, mot dappat. Vi måste stå upp mot dappat. Mot dappat, mot dappat. Vi måste visa oss med mot dappat. Mot dappat, mot dappat. Vi måste visa oss med hi, hi. Hi, du måste gå upp. Hey! Ami boy di mina. Hey! যদি আপোনালোক হুলস্থুল কৰে ইয়াত একত পাঁচটা জনাব দিয়ক স্যার অনুৰোধ আপোনালোকে দিয়ক পাঁচটা আমাক পাঁচটা জনাব দিয়ক পাঁচটা জনাব আপোনালোকে আমাক খবৰ দিয়ক হ'ব সন্মানীয় ৰাইজ গণতান্ত্ৰিক দেশ লৈ পেলাই জুইৰ লগত খেলিবলৈ আমাৰ কোৰ্টে পাৰ্মিশ্যন দিয়া নাই আৰু ইনষ্ট্ৰাকশ্যন আছে আমাৰ এইটো বন্ধ কৰিব লাগে আপোনালোকে যদি কেণ্ডেল মাৰ্চ কৰে তেতিয়া আপোনালোকে প্ৰটেকশ্যন দি পেলাই ধুনীয়াকৈ লৈ যাম আগত নিজৰ পিছতো পুলিচ যাব আপোনালোকে যি কৰে আপোনাক আমাৰ আপত্তি নাই এই বস্তুটো আমি আপোনালোকক পাৰ্মিশ্যন দিব নোৱাৰোঁ প্ৰশাসনৰ ফালৰ পৰা আৰু সেইটো আমি বন্ধ কৰিব লাগিব আৰু আপোনালোকে যদি পাঁচটা জ্বলাব খুজিছে ইয়াতে আপোনালোকে পাৰ্মিশ্যন বিচাৰি পাঁচটা যদি আপোনালোকে ইয়াতে জ্বলাই তেতিয়াহ'লে আপোনাৰ ফিল্ডৰ ভিতৰত থাকিব লাগিব ৰাস্তাত ওলাব নোৱাৰিব ৰাস্তাত ওলালে আপোনালোকে প্ৰচেছনত আহিলে আপোনালোকে এই গণতান্ত্ৰিক পন্থাৰেহে পাৰিব ইতিমধ্যে ভাৰতবৰ্ষৰ পাঁচখনকৈ ৰাজ্যত ছটা বাৰটা জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰে আমি তাক শুভেচ্ছা জনাইছোঁ কিন্তু তাৰ সমান্তৰালকৈ অসমত বসবাস কৰা এই ছয় জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান নকৰাটো কিন্তু বৰ দুৰ্ভাগ্যজনক কথা গতিকে আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমি অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যিধৰণে কংগ্ৰেছ চৰকাৰক আমি ছয় জনগোষ্ঠীয়ে গাদী চুট কৰিলোঁ তেওঁলোকে কেৱল চুটীয়াকে ধৰি অন্যান্য জাতি জনগোষ্ঠীক ছয় জনগোষ্ঠীক কেৱল ৰাজনৈতিক বৈতন্য পাৰ কৰিবৰ কাৰণে ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছে তাক কিন্তু আমি প্ৰত্যাহ্বান হিচাপে লৈ অনাগত দিনত আহিবলগীয়া যি নিৰ্বাচন আছে সেই নিৰ্বাচনত বিজেপি চৰকাৰক উফৰাই দিবৰ কাৰণে ইতিমধ্যে পৰিকল্পনা প্ৰস্তুত কৰিছোঁ আচ্ছা আজি কি কাৰ্যসূচী লৈছে আজি আমি জনজাতিকৰণৰ ওপৰত আমি যুৱসমূহৰ কাৰ্যসূচী লৈছিলোঁ কিন্তু এই গণতান্ত্ৰিক দেশত অগণতান্ত্ৰিকভাৱে আমাৰ যুৱসমূহৰ কাৰ্যসূচী ল'ব দিয়া নাই আমি তাক বৰ দুখ প্ৰকাশ কৰিছোঁ কিন্তু ঠেলা হেঁচা বহুত ধৰণৰ কৰিছে পুলিচ প্ৰশাসনে আমাক গতিকে ইয়াৰ পৰা আমি জনাই দিব বিচাৰিছোঁ যে এনেধৰণে গণতান্ত্ৰিক দেশত বিজেপি চৰকাৰ তেখেতলোকৰ মহামতালি চলিছে আচ্ছা এই সমদল ক'ৰ পৰা কলৈ যাব আমি এই সমদল যু সমদল কাৰ্যসূচী আছিলে প্ৰকৃততে এই সমদল আমাৰ শিশিবৰ্গৰ বিহুমঞ্চ প্ৰাংগণৰ পৰা সাধনী ভৱনলৈকে আমাৰ এই কাৰ্যসূচী আপোনালোকে পুলিচৰ লগত হাতা পাই হৈছিল নেকি হৈছে নিশ্চয় হৈছে তেখেতলোকে আমাক জোৰ জ্বলাব দিয়া নাই ইয়াত আমাৰ হতাশা হৈছে তথাপিও আমি সকলো কাৰ্যসূচী লৈছোঁ